হেল্লো, অ মা কচোন কি কৈ আছা? হৈ উঠিলি নাই? উঠিলো উঠিলো, কেতিয়াবা উঠিলো, এতিয়া এনেই বিছানাতে পৰি আছো, মন চন ভাল লগা নাই। উঠিয়ে আকৌ বিছানা ধুব লাগে নে? কি হল নহয়, কেলে তোৰ মনটো ভাল নাই? কিনো কবি, এই হেৰি কি বুলি কয়, ঘৰৰ মানুহে ইটোৱে সিটোৱে কিবা কিবি কাম চাম কৰি আছে, বজাৰ চজাৰো কৰিছে, পেহীয়ে মায়ে বুলি সেইদিনা মানুহ মাতিবলৈ গৈছে, কি কাৰণে মাতিছে সেইটোও গম নাপাওঁ নহয়। নকয় একো এটা কথা, মোক নকয় নকয় নকয়, আনকি আমাৰ নাইকিয়াও নকয় একো, চবেই একদম নিজৰ মাজতে বিজি হৈ থাকে, একদম ঘৰলৈকে যামগৈ যেনে লাগিছে। এনেকুৱা হৈছে নে? একো নাই দে, দুদিনমানৰ পিছত নিজে গম পাই যাবি। হেৰি মানে মই আজি তহঁতৰ ঘৰলৈকে যাম বুলি ভাবিছিলো, সেইকাৰণে তোক ফোনটো কৰিলো। ভাত হোৱা দেৰি হল যে, সেইকাৰণে মোৰ অহাও দেৰি হৈ গল আৰু। উঠক উঠক এতিয়া, কথা ক'বলৈ আহিছা নে?
এই কলখিনি তাৰ পাই গলগে আপুনি চিন্তা নকৰিব মই হে মেলেঙা হাতত দি পঠিয়ালো নতুন বেটাৰী ৰিক্সা যে সেইকাৰণে বেছি ভাল লাগে আকৌ হব আইতা অ আইতা আপুনি এনেকে গান এটা এটা গাই গাই আহক দূৰ ৰাস্তা গৈও ভাল লাগিব কথাটো ক'ব লাগে বুলি